ভাত বনালা নে? নাই বনোৱা। সদায় কামৰ পৰা আহি দেখোন ময়ে ভাত বনাই দিওঁ। আজি তোমাক মই ফোন কৰি কৈ থৈছিলো নাই বাৰু ভাতকেইটা বনাবা বুলি? বাদ দিয়া আৰু, তোমাৰ পৰা আশা কৰি লাভ নাই। মাত্ৰ এদিনে কৈছিলো মই ভাতকেইটা বনাবা বুলি, মই বাহিৰতে খাবলৈ যাওঁ আৰু। 10 মিনিট ৰবা। কেলে 10 মিনিট ৰলে কি হ'ব? ময়ো ৰেডি হৈ লওঁ আকৌ, দুইটা লগতে বাহিৰতে ভাতকেইটা খাই আহিম।